हेलो एक्सप्लोरार्स गुवाहाटी एक्सप्लोरार এটা ভিডিঅ'ত মই অলপ স্বাগতম জনাইছোঁ। আজি অলপ ৰাতি শ্বুটিং কৰি আছোঁ, ঘৰৰ কামো চলি আছে, তো একো নাই। তো আজি টপিকটো হৈছে কি, মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে মই ইয়াতে এটা লাইট লগাব লাগে। লাইটটো কিনি আনিছোঁ, দেখাইছোঁ আপোনালোকক। এইটো লাইটটো মই ইয়াতে ফিটিং কৰিব লাগে এইখিনি জেগাত। তো তাৰ কাৰণে মই এটা ক্লেম্প এটা বনাইছোঁ, এনেকুৱা ছেম ক্লেম্প এটা বনাইছোঁ। তো তাৰ আগতে আমি এইটো যিটো এইখিনি যিটো আমাৰ হেৰি আছে এইটো খুলিব লাগিব, তাৰপিছত এইটো খুলিব লাগিব, তাৰ আগতে আমি মিৰৰ এটা খুলিব লাগিব। তো ইয়াতে মই আৰু এটা ভিডিঅ' ইনক্লুড কৰিম। এইখিনিত মোৰ এটা ফ্লেচাৰ এটা আছে, প্ৰি ইনষ্টলড আছে, খালি সেইটো আপোনালোকক কেনেকৈ ইনষ্টল কৰিব লাগে সেইটো দেখাই দিম। তো বিশেষ এটা দেৰি নকৰি কিনে ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো কাৰণে আমাক কিছুমান বস্তু লাগিব, যেনেকুৱা এইটো ব্ৰেকেটটো যিটো মই কথা কৈ আছিলোঁ, এইটো মই ফুটা কৰি আনিছোঁ ৱেল্ডিং শ্বপত যাই কিনে। লাইটটো আৰু দুটা ছুইচ, মোৰ ইয়াতে এই ছুইচকেইটা কিহৰ কামত আহিব মই দেখাম আপোনালোকক, আৰু অলপমান ফ্লেক্স আৰু মোৰ মাল্টি টুল বক্সটো। তো আমি দেৰি নকৰি কিনে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আমি গ্লাছ দুটা খুলিম। গ্লাছ দুটা খোলাৰ আগতে আমি এইটো খুলি ল'ব লাগিব। হোপছ দেখা পাই আছে আপোনালোকে, কাৰণ অলপমান আন্ধাৰ হৈছে, মই দিনটো অলপ বিজি আছিলোঁ। ৱেৰিঙৰ কামটো একদম ইজি হয়, হাতেদি দম লগাই পৰা নাই। তো 16-17 নম্বৰৰ ৰেঞ্জটো লগাই ল'ম, ইয়াতে লৈ কিনে অলপমান ঢিলা কৰি ল'ম। মই কোৱা নাই যে এইবিলাক আপোনালোকে কৰিব লাগে, বাছ জানি থোৱাটো ভাল। আৰু ময়ো দুটামান ফিউজ উৰাই কিনে শিকিছোঁ। এইটো ইফালে আছে কাৰণে ইফালে থলোঁ, এইটো ইফালে আছে কাৰণে ইফালে থলোঁ, নহ'লে এটা এটাত নোসোমায়, কাৰণ গ্ৰিপকেইটা বেলেগ বেলেগ। মোৰ যিটো এইটো আছে এইটো ওলাম, উল্টা কৰি ল'ম আৰু ইয়াৰে কেপটো ওলাই ল'ম। ঠিক থৈ দিছোঁ, চেঞ্জ পজিশ্যন। থৈ দিছোঁ যাতে হেৰাই নাযায়। তো ইয়াতে আপোনাৰ আৰু নট আছে, সেইটো কাৰণে আমি সৰু হেৰি ল'ম। ফাইনেলি ছেম ইফালে কৰিম। অ'কে, বহুত কষ্টৰ পিছত আৰু এটা মেইন বস্তু এটা বাকী আছে। এতিয়া এইকেইটা খুলি লওঁ, এইটো আৰু ছেম ইফালে এটা আছে, এইটো। বস্তু চাওক, তোমাৰ কোনটো কানেকশ্যন লুজ হৈ আছিল মই দেখাই আছোঁ। এইটো নেগেটিভ আছে, এটা লাইট জ্বলাই দেখাই দিওঁ। এইটো লাইট জ্বলাইছেনে? এইটো নেগেটিভ আছে, এইটো ফ্লেচাৰ হৈছে। জাষ্ট নেগেটিভটো ছিঙি থকাৰ কাৰণে এইখিনি প্ৰব্লেম দি আছে। তো আমি নেগেটিভটো খালি বিল কৰিব লাগে। মেইন এৰিয়া এটা আছে, এইটো নোখোলালৈকে আপোনালোকৰ হেৰি খোলা নাযায়। অ'কে, হ'ল বাছ। লাইটৰ বৰ চাব নেকি? এটা দেখাই দিওঁ, বন্ধ আছে। এইটো লগালোঁ, এইটো চাওক দেখা পাইছে। জাষ্ট আমি এতিয়া নেগেটিভটো ফিক্স কৰিব লাগে আৰু এটা লাইট ফিক্স কৰিব লাগে। এইখিনি গোটেই মেচ হৈ আছে এতিয়া। তো মই আপোনালোকক ফাৰ্ষ্টৰ পৰা বুজাম কেনেকৈ কৰিব লাগে। অ'কে, এইবিলাক গোটেই খুলি দিম আমি। আগতে এইটো বন্ধ কৰি লওঁ, আৰু শ্বৰ্ট চাৰ্কিটৰ ভয় থাকে। সেই গোটেইবিলাক খুলি দিম। ক'ত তাৰ ক'ত গৈছে একো ধৰিব পৰা নাই, ছেম কালাৰৰ হ'লে ভাল। সেইকাৰণে
এইটো হৈছে আপোনাৰ ফ্লেচাৰৰ মই একেবাৰে পেকিং কৰি থৈছোঁ ৱাটাৰপ্ৰুফ কৰি কেনে আপোনালোক দেখাই আছোঁ এইটো হৈছে আজুবাটো খোলো আৰু এইটো থাকক কেনেকৈ কৰিব লাগে মই আপোনাক দেখাম যিকেইটা লাইট আছে লাইটৰ চুইচকেইটা ওলাই লওঁ এইটো বেয়া হৈছে এইটো হেৰিটো চুইচটো এইটো মোৰ দৰকাৰ নহ'ব সেইকাৰণে এক্সট্ৰা চুইচ আনিছোঁ মই তো আমি কি কৰিব লাগিব এইটো চুইচ ন এইটো চুইচত দুডাল তার আছে ঠিক আছে এডাল তার যাব আপোনালোকৰ এইটো লাইট এডাল তার যাব আপোনালোকৰ লাইটত ৰেডটো যাব আপোনালোকৰ গ্ৰীণত ঠিক আছে আৰু যিটো লাইটৰ ব্লেক আছে সেইটো যাব আমাৰ নিগেটিভত মানে যিকোনো য'ত বেটাৰী কানেক্টেড নাই তাতে লোহাৰ পাৰ্টছত চিপকাই দিলে হ'ল আৰু যিটো ব্লেক আছে সেই ব্লেকটো যাব আমাৰ বেটাৰীত মানে বেটাৰীৰ ইগনিশ্যনত যাব বেটাৰীত ডাইৰেক্ট লগাই নিদিওঁ বেটাৰীত ডাইৰেক্ট লগাই দিলে আমাৰ কি হ'ব যে চাবি দিয়াৰ লগে লগে বা চাবি নিদিলেও নহয় গাড়ীখন যদি বন্ধও আছে আমি চুইচ টিপাৰ লগে লগে গাড়ী কি কয় লাইট জ্বলি যাব তো আমাৰ বেটাৰী কনজাম্পশ্যনটো বেছি হ'ব তাৰ কাৰণে আমি কি কৰিম ইয়াতে ইগনিশ্যনৰ চুইচটো আছে এইটো হৈছে আপোনালোকৰ ইগনিশ্যনৰ চুইচ সেই ইগনিশ্যনৰ তাঁৰডাল মই ওলাই থৈছোঁ এই ইগনিশ্যনৰ চুইচত আমি বেটাৰী কানেকশ্যনটো কৰি দিম আৰু আপোনালোকক এইটো দেখাই দিওঁ এইটো আমাৰ 4 ইণ্ডিকেটৰ ন 4 ইণ্ডিকেটৰ 4ডাল তাঁৰ গৈছে 4ডাল তাঁৰ আপোনালোকে কেনেকৈ ফিটিং কৰিব কৈ আছোঁ ইয়াৰে সেম এইটো ল'লোঁ ঠিক আছে গ্ৰীণটো যাব আপোনাৰ ৰেডৰ লগত পজিটিভ হৈ গ'ল আৰু ব্লেকটো যাব আপোনালোকৰ ইগনিশ্যনত দুডাল য়েল্লো আছে এটা য়েল্লো যাব আপোনালোকৰ ইণ্ডিকেটৰৰ চুইচটো আপোনালোকৰ দেখা হ'ব 1 মিনিট এনেকুৱা এইটো চাওক গৈছে এইটো আৰু এটা ইণ্ডিকেটৰৰ চুইচ হৈছে আপোনালোকৰ এইটো দেখা পাইছে সেম এনেকৈ আগৰ পিছত সেম হৈ যায় আপোনালোকে এটাত লগালে হ'ল খালি তো মই আপোনালোকক এইখিনি দেখালোঁ এতিয়া মই ফিটিং কৰোঁ কেনেকৈ ফিটিং কৰোঁ আপোনালোকক জনালোঁ ন বেটাৰীৰ যিটো আপোনালোকৰ চুইচ আছে চুইচৰ গ্ৰীণ আৰু ৰেডটো একেলগে যাব ঠিক আছে লাইটৰ ব্লেকটো যাব আপোনালোকৰ নিগেটিভত আৰু যিটো ব্লেক আছে চুইচৰ ব্লেক আছে চুইচৰ ব্লেকটো যাব আপোনালোকৰ ইগনিশ্যনত বাছ এইখিনি আছিল এতিয়া মই আপোনালোকক এইটো কানেক্ট কৰি কিনে দেখাই আছোঁ তো এতিয়া আমাৰ গোটেইখিনি কানেকশ্যন হৈ গ'ল গোটেইখিনি ৰখালোঁ বাছ এটা আপোনালোকক আৰু এটা নতুন ফিচাৰ এটা দেখাম মই ট্ৰাই কৰিছোঁ আৰু আগতে একবাৰ আৰু আজি এবাৰ ট্ৰাই কৰিম তো এইটো এটা বেলেগ চুইচ হয় এই বেলেগ চুইচৰ যিটো আপোনালোকৰ পজিটিভটো আছে পজিটিভটো লাইটৰ পজিটিভত লগাম মানে গ্ৰীণটো আৰু যিটো ইয়াৰে ব্লেক তাৰটো আছে ব্লেক তাৰটো লৈ যাই কিনে হৰ্ণত লগাম অ'কে হৰ্ণৰ যিটো পজিটিভ আছে তাত লগাম তো তেতিয়া কি হ'ব যেতিয়া আমি হৰ্ণ মাৰিম হৰ্ণ মাৰোঁতে এই স্পট দুটা আগলৈ ফ্লেছ কৰিব ঠিক আছে তো আমাৰ মালবিলাক লগোৱা হৈ গৈছে এতিয়া মই এইটো ফিটিং কৰি আছোঁ ফিটিং কৰি কিনে আপোনালোকক আউটলুকটো দেখাই আছোঁ অ'কে ফিটিংটো হৈ গ'ল এইটো হৈছে আপোনালোকৰ নৰ্মেল লাইট যিটো এটা সৰু জ্বলি থাকে এইটো হৈছে আপোনালোকৰ ষ্টক তাৰপিছত এতিয়া আপোনালোকক দেখাম গ্লাছখন এডজাষ্ট কৰিলোঁ অ'কে তাৰপিছত এটা আছে আপোনালোকৰ এইটো হৈছে স্পট আপোনালোকৰ এইটো মিলাই ল'ব পাৰিম আৰু এইটো তাৰ লগত হালধীয়া জ্বলি আছে হালধীয়াটো বন্ধ হৈ গ'ল এইটো বন্ধ কৰিলোঁ ঠিক আছে এতিয়া আপোনালোকক এটা জ্বলোৱা এটা দেখাম যিটো মই আগৰ ভিডিঅ'ত কৈ আছিলোঁ আৰু ইয়াতে আপোনালোকক দেখাইছোঁ কেনেকৈ কানেক্ট কৰিব লাগে এটা চুইচটো দিলোঁ এটা চুইচটো দিলোঁ এতিয়া হৰ্ণ মাৰিম দেখিছে কেনেকুৱা চাবাছ like BMW
অ'কে তো বন্ধ কৰিলোঁ নৰ্মেল লাইট অ'কে তো ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে জনাব মই নেক্সট ডাইৰেক্ট ব্লগৰ পৰাই ষ্টাৰ্ট কৰি দিম য'ত যাই আছোঁ চাগে আৰু অলপমান মটিভেশ্যন দেখাব পাৰোঁ তো আজিৰ কাৰণে ইয়াতে এৰিছোঁ আন্ধাৰো হ'ল হেৰিও হ'ল বহুত ৰাতি হ'ল ফিটিং কৰোঁতে কৰোঁতে তো বাই বাই মই গুৱাহাটীৰ আজিৰ কাৰণে ইয়াতে এৰিছোঁ নেক্সট লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ কিনে